বজাৰৰ পৰা আনিলে শিঙৰা মাছ আৰু মই ভাবিলোঁ শিঙৰা মাছৰ জ্বলা তৰকাৰী এটা বনাওঁ। আহকচোন দেখুৱাই দিওঁ কেনেকৈ এই শিঙৰা মাছটো জ্বলাভাৱে কি ধৰণে সুন্দৰভাৱে খাব পাৰি আৰু তাৰ কাৰণে কি কি লাগে মই দেখুৱাই দিওঁ। আহক, ইয়াত লৈছোঁ মই 10-15টামান সৰু সৰু শিঙৰা মাছ, ভালকৈ ধুই পেলাই চাফা কৰি লৈছোঁ আৰু ইয়াত মই এতিয়া নিমখ আৰু হালধি দি ভালকৈ মিক্স কৰিম। দি দিছোঁ নিমখ দিছোঁ আৰু এতিয়া অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ আৰু এইখিনি এতিয়া ভালকৈ মিক্স কৰি লওঁ। যেতিয়া খানা হৈ যাব অকণমান কেঁচা মিঠাতেলো দি দিছোঁ যাতে ফুটি পেলাই মুখলৈ নাহে। এতিয়া ভালকৈ আকৌ মিক্স কৰি ল'ম। ইতিমধ্যে মই কেৰাহীখন গৰম কৰিছোঁ আৰু ডাঙৰ চামুচেৰে 3 ডাঙৰ চামুচ মিঠাতেল দিছোঁ। এইখিনিত মই আলুখিনি ভাজি ল'ম। এটা ডাঙৰ আলু এই ধৰণে মই কাটি লৈছোঁ আৰু এইখিনি মই এতিয়া ভাজি ল'ম। তেলখিনি গৰম হৈ মানে মই এইখিনি অন্য উপাদানসমূহ যিসকল লাগে যিবোৰ লাগে এইখিনি গৰম হৈ মানে মই অন্য উপাদানসমূহ দেখুৱাই দিওঁ। লৈছোঁ এটা সৰু বিলাহী আৰু সৰু সৰুকৈ কাটি লৈছোঁ। তাৰ উপৰিও মই লৈছোঁ ডাঙৰ চামুচৰে 1 চামুচ জিৰা গুটি আৰু 1 শুকান জলকীয়া। এই 2টা 20 মিনিটৰ মই তিয়াই থৈছোঁ। লাগিব 1টা ডাঙৰ পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ। 2টামান মই লৈছোঁ নহৰু লম্বা লম্বাকৈ কাটি লৈছোঁ দীঘল দীঘলকৈ আৰু আদা নহৰু পেষ্ট 1 সৰু চামুচৰ 1 চামুচ লৈছোঁ আৰু 1 সৰু চামুচৰ মই লৈছোঁ সৰিয়হৰ গুড়ি আৰু সৰিয়হৰ গুড়ি যদি নাথাকে সৰিয়হ পেষ্ট 1 সৰু চামুচৰে 1 চামুচ লাগিব। তাৰ উপৰিও মোক অলপ লাগিব জলকীয়া, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু গোটেইখিনিত মই খালী জিৰা দিম, ধনিয়াৰ নিদিওঁ। আৰু এতিয়া বনাম আমি শিঙৰা মাছৰ জ্বলা জোল। ইতিমধ্যে মোৰ কেৰাহীখন গৰম হৈছে, তেল গৰম হৈছে আৰু মই আলুকেইটুকুৰ অলপমান ভাজি ল'ম। এইধৰণে আলুখিনি যেতিয়া হ'বলৈ অকণ যেতিয়া সিজিবলৈ আৰম্ভ কৰে তেতিয়া মই অকণমান হালধি দি দিম যাতে আলুখিনিতো হালধিৰ ধুনীয়া ৰংটো আহি যায়। আৰু এতিয়া এইকেইটা এইকেইটুকুৰ উঠাই থ'ম। পূৰা ভালকৈ বইল হ'ব নালাগে, অকণমান ভাজ খালেই মই উঠাই থ'ম। যিহেতু আমিতো এতিয়া তেলৰ জোলত দিমেই গতিকে লাহেকৈ এইখিনি এতিয়া উঠাই থ'ম। তেলতে মই এতিয়া মাছখিনি ভাজিবলৈ লৈছোঁ আৰু অকণমান সাৱধানে অকণ অকণকৈ মাছখিনি ভাজি লওঁ। বেছিকৈ নহয়, একেবাৰে ভালকৈ ভাজি নলওঁ, অকণহে ভাজি লওঁ। এইখিনি মই ফ্ৰাই কৰি ল'লোঁ মাছখিনি আৰু এতিয়া বেলেগ এখন কেৰাহীত আকৌ বেলেগকৈ তেল মই 2 ডাঙৰ চামুচেৰে মিঠাতেল দি লৈছোঁ আৰু এই যে হালধি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু এই আপোনাৰ জিৰা গুড়ি এইখিনি অকণমান তেল দি পেলাই ভালকৈ মিক্স কৰি লওঁ। তেলখিনি এতিয়ালৈকে গৰম হৈছে আৰু এতিয়া মই ইয়াত দিম পিঁয়াজখিনি। পিঁয়াজখিনি দিছোঁ আৰু তাৰ লগে লগে মই আদা নহৰু পেষ্টখিনিও দি দিছোঁ আৰু ভালকৈ ফ্ৰাই কৰিম। ভালকৈ ৰঙচুৱা হোৱাকৈ ফ্ৰাই কৰিম। জিৰা গুটি আৰু শুকান জলকীয়াটো মই ভালকৈ পেষ্ট কৰি ল'লোঁ আৰু এইখিনি ফ্ৰাই কৰি থাকোঁতেই মই ঢালি দিম মিক্স কৰা হালধি, জিৰা গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু ভালকৈ ফ্ৰাই কৰিম। অকণমান দেৰি ফ্ৰাই কৰাৰ পিছত মই ইয়াত বিলাহীখিনিও দি দিম। অলপ দেৰি মই এতিয়া ফ্ৰাই কৰি ল'ম। এতিয়া মই ইয়াতে অকণ বিলাহী দিম আৰু অকণমান নিমখো দি দিম। নিমখ দি দিলে সোনকালে ফ্ৰাই হৈ যাব, গতিকে অকণমান নিমখ দিছোঁ। পাছত নিমখ দিম, এতিয়া অকণমান দিছোঁ আৰু লগে লগে দি দিম এই পেষ্টখিনি যে বনাইছিলোঁ সেইখিনি ইয়াতে দি দিম। অকণমান জ্বলা হ'ব এই চব্জিত, অকণমান এই আঞ্জাখিনি অকণমান জ্বলা হ'ব যিহেতু নামটোৱে ইয়াৰ জ্বলা আঞ্জা। ভালকৈ এতিয়া অকণমান পানী দিম, 1 চামুচমান পানী দি পেলাই অলপ থপথপীয়াকৈ পানী দিছোঁ আৰু আকৌ ভালকৈ যেতিয়ালৈকে পানীখিনি শুকাই নাযায় তেতিয়ালৈকে মই ভাজি থাকিম। সোনকালে হ'ব কাৰণে অকণমান ঢাকি দিছিলোঁ আৰু এয়া 3 মিনিটমানৰ পিছত এইধৰণে হৈ গৈছে আৰু ভালকৈ সিজি গৈছে গোটেইখিনি আৰু তেলখিনিও বাহিৰ হৈছে। আৰু এতিয়া মই ইয়াত দি দিম আলুখিনি যে ভাজি থৈছিলোঁ সেইখিনি ঢালি দিছোঁ আলুখিনি আৰু লগতে মই দি দিম সৰু সৰুকৈ কাটি থোৱা দীঘল দীঘলকৈ কাটি থোৱা এই নহৰুখিনি। আকৌ ভালকৈ মিক্স কৰিম, অকণমান ভাত মাৰি থৈ দিম
যাতে আলুখিনি পুরা সিজি যায় ভালকে। তার কারণে এটা আকো ঢাকনি মারি অলপ দেরি থৈ দিম। মানে মই 4-5 মিনিট ঢাকি থৈছিল আর এতিয়া মই গরম পানি দি দিছো। আকো বড়াই দিম, জুইটো বড়াই দিছো, গরম পানি দিছো আর এখিনি যে চেক করব নিমখর কারণে। আর যেতিয়া উতল আহিব তেতিয়া মই মাছকেটে পড়ি দিম। এতিয়া যেতিয়া উতল হৈছে এইখিনি আমি লাহেকৈ ঢালি দিম। এতিয়া মই এখিনি অলপ দেরি 10 মিনিটমান মিডিয়াম ফ্লেমত ঢাকি পেলাই বনাই লম। এতিয়া ভালকে উতলিব মই দিছো 1 চামচ সরিয়হৰ পাউডাৰ। আৰু সরিয়হৰ পাউডাৰ যদি নাই সরিয়হৰ পেস্ট বনাইও দিব পাৰে। আৰু অকমান দেরি এতিয়া মই ভালকে উতলিব দিম। এইখিনিতে টেস্ট কৰি চাব, যদি নিমখ লাগে নিমখ দিব। আর একটা জলকিয়াও দি দিছো যেহেতু আমি এটা অকমান জলা হিসাবে বনাইছো। আর এইখিনিতে যদি নিমখ ঠিক আছে তেতিয়াহলে খাবলে কারণে পরিবেশন করব পারে। রেডি হয়ে ওলালে মোর শিঙরা মাছর জলা আঞ্জা। আশা কর রেসিপিটা ভাল লাগিছে আর নিশ্চয় ট্রাই করব। আর মোর চ্যানেলটা কিন্তু সাবস্ক্রাইব করবলে নাপাহরিব। ধন্যবাদ।